এজনী ছোৱালী আৰু এজন ল'ৰাৰ মাজৰ সম্পৰ্কটো আপুনি কি নাম দিব? বন্ধুত্ব, প্ৰেম নে আন কিবা? হেল্ল', ইমান ৰাতিপুৱাই ফোন কৰিলি যে, কি হ'ল? আজি পৰীৰ বিয়া, তই জাননে? কি কি কৈছ এইবোৰ তই? তই যি শুনিছ মই তাকে কৈছোঁ। তোক কথাটো জনাবলৈ মই ফোন কৰিছিলোঁ। মাইনা, সেই ছোৱালীজনীৰ নাম কি আছিল? এয়া মাধুৰ্যৰ ঘৰ নগাঁৱত। খুবেই সহজ সৰল আৰু ভাল মনৰ ল'ৰা। কোনজনী ছোৱালী? সেইদিনা তহঁতৰ মাহী ঘৰত দেখিছিলোঁ যে, সেইজনী ছোৱালী ময়ো প্ৰথম দেখিছোঁ। হ'ব দে তেতিয়াহ'লে। খুৰী, সেই ল'ৰাকেইটা ক'ৰ হয়? কোনটো ল'ৰা কথা কৈছা তুমি? সেইদিনা যে আহিছিল, অঁ সেইটো মোৰ ভাগিন ল'ৰা আছিলে। ল'ৰাকেইটা দেখি যে মোৰ ইমান লাজ লাগিছিলে নহয়। এয়া পৰী, ঘৰ মৰিগাঁৱত, তাই ঘৰৰ একমাত্ৰ ছোৱালী। এই সেইকেইটা ল'ৰালৈ লাজ কৰেনে? মোৰ কামত অলপ সহায় কৰি দিবাচোন বলা। ঠিক আছে বলা। হাই, ক্ষমা কৰিব, মই আপোনাক চিনি পোৱা নাই। কিয়, মাইনাৰ মাহেকৰ ঘৰত যে লগ পাইছিলোঁ। অ' আচ্ছা, মনত পৰিছে। কি খবৰ, ভালনে? ভালে আছোঁ দিয়া। পিছে তোমাৰ নামটো ক'বা নেকি? পৰী, পৰী কলিতা। মই মাধুৰ্য, মানে মাধুৰ্য ডেকা। লগ পাই ভাল লাগিল। মই আহোঁ নেকি? মোৰ অলপ কাম আছে। ঠিক আছে, যোৱা। পৰী, কলেজ যোৱা নেকি? কলেজ যাওঁ। পৰী, তহঁতি কথা পাত, মই গৈ থাকোঁ। ঠিক আছে, যা। এইটো লোৱা, একো নহয়, লোৱা। তোমাৰ মোবাইল নাম্বাৰটো পাম নেকি? ঠিক আছে, লোৱা। 94358। মই যাওঁ, সিহঁত ৰৈ থাকিব। ঠিক আছে, যোৱা। পৰী, শুনাচোন, ফেচবুকত ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াই থোৱা আছে, একচেপ্ট কৰি ল'বা। ঠিক আছে, কৰিম দিয়া। দেৰি হৈছে যদি মই অলপ আগবঢ়াই দিওঁ। ঠিক আছে। কিয় ফোন কৰিছা? পৰী, তোমাক আচলতে মই বহুত দিনৰ পৰা কথা এটা ক'ম বুলি ভাবি আছিলোঁ। মই তোমাক ভাল পাই পেলাইছোঁ। মাধুৰ্য, তুমি হয়তো জানা, প্ৰেম কোনো খেলৰ বস্তু নহয়। ইয়াক জোৰ কৰি নিজৰ কৰিব নোৱাৰি। এটা সম্পৰ্কত দুয়োৰে বুজাবুজিৰ প্ৰয়োজন।
তুমি হয়তো বুঝি পাইছা মোক দুদিনমান সময় লাগিব। তুমি তোমাৰ সময় যিমান লাগে সিমান সময় গোটেই জীৱন তোমাৰ লৈ অপেক্ষা কৰিবলৈ সাজু আছো। হ'ব, মোক ইমপ্ৰেছ কৰিবলৈ এইবোৰ ডাইলগ মানেতো। তুমি তেনেকৈ কিয় ভাবিছা? হ'ব দিয়া, ৰাখিছোঁ এতিয়া। অঁ ঠিক আছে, ৰাখা দিয়া। হেল্ল', ক'ত আছা? কলেজ গৈ আছো। কোৱা, কি হ'ল, মন বেয়া নেকি? মই কাইলৈ শিৱসাগৰ যামগৈ দুবছৰৰ বাবে। কিয়? লেব টেকনিচিয়ানত এডমিশ্যন লৈছোঁ। ঠিক আছে, যোৱা হৈ নাযাবা শিৱসাগৰ গৈ। একবাৰৰ বাবে লগ পাব পাৰিমনে? তোমাৰ পাছফালে ঘূৰি চোৱাচোন। পৰি, আজি দুদিনমানৰ পৰা তই মনটো মাৰি আছ, কিবা হৈছে নি তোৰ? নাই, একো হোৱা নাই। কি হ'ল কচোন, আমাক ক'লে একো নহয় নে মাধুৰ্যৰ লগত কাজিয়া লাগিলি? কাজিয়া লগা নাই, কি জানো, মাধুৰ্য শিৱসাগৰ গ'লগৈ। কিয়? লেব টেকনিচিয়ানৰ ক্লাছ কৰিবলৈ। তাতে কি হ'লনো, আহিব নহয়? কেইদিনো থাকিব শিৱসাগৰত? আৰু তই চিন্তা নকৰিবি দে, সি বহুত ভাল ল'ৰা। সি তাত থাকিলেও তোৰ প্ৰতি ইণ্টাৰেষ্ট কমি নাযায়। আৰু শুন, লং ডিষ্টেঞ্চ ৰিলেশ্যনশ্বিপবোৰহে ছাকচেছফুল হয়। যদিও এটাই আনটোৰ পৰা আঁতৰত আছ, তহঁতৰ ওপৰ আকাশ একেখনেই, গতিকে চিন্তা কৰি নাথাকিবি। কথা সেইটো নহয়। তেন্তে কি? মোৰ ঘৰত বিয়া ঠিক কৰিছে, মই ঘৰত মাধুৰ্যৰ কথা কেনেকৈ কওঁ? অথচ তাক মই এৰিব নোৱাৰোঁ। তেনেহ'লে তাক কৈ দে। না, নকওঁ। সি যদি ভাবে বিয়াৰ অজুহাত দেখুৱাই মই তাৰ পৰা আঁতৰিব বিচাৰিছোঁ বুলি। চাহ পৰি, ভগৱানে যি কৰে ভালৰ বাবে কৰে। এতিয়া ব'ল, ক্লাছলৈ দেৰি হ'ব। কলেজলৈ নাহিলোৱে জানো, কালি নোটসোপাও লিখিবলগীয়া আছে। সেইবোৰ বাদ দে পাই। কি এইবোৰ কি কৈছা তুমি? মই ইয়াত পঢ়িবলৈহে আহিছোঁ, তুমি কেনেকৈ ভাবিলা মই ইয়াত বেলেগক পালোঁ বুলি? নহয় নেকি, তুমি শিৱসাগৰ যোৱাৰ পৰা ফোন নকৰা হ'লা। বিজি ও, মই কলেজৰ চাদৰ ওপৰত আছোঁ, জঁপিয়াই দিম। কিন্তু কি কৈছা এইবোৰ, পাগল হৈছা নেকি? অঁ হৈছোঁ। হ'ব দিয়া, পাছত কথা পাতি, মই ক্লাছ যাওঁ, দেৰি হৈছে। লাহে লাহে ফোন মেছেজবোৰ কমি আহিল। মাধুৰ্য একো গম পোৱা নাছিল কি হৈছে, সি পঢ়াত ব্যস্ত হৈ থাকিল। আৰু এদিন ৰাতিপুৱা এটা ফোন কল আহিল। আজি পৰীৰ বিয়া, তই জাননে? কি কি কৈছ এইবোৰ তই? যদি কোনোবা তোমাৰ পৰা আঁতৰি যাব বিচাৰিছে, তেন্তে তেওঁক ফ'ৰ্চফুল্লি লগত ৰাখিব চেষ্টা নকৰিবা। যদি তেওঁ নিজেই গৈছে, যাবলৈ দিয়া। তুমি তোমাৰ পঢ়া শুনা কমপ্লিট কৰা, চাকৰি কৰা, লাইফত বহুত মানুহ লগ পাবা। এতিয়া পঢ়ি আছা, কাইলৈ যেতিয়া চাকৰি কৰিবা আৰু বহুত মানুহ লগ পাবা, ফ্ৰেণ্ড চাৰ্কেল বাঢ়িব, ব্যস্ততা বাঢ়িব, তেতিয়া দেখিবা জীৱনটোৱে এটা নতুন দিশ।